আৰু আশা কৰিছো যে আমাৰ সদস্যসকলৰ খুব এক্টিভ পাৰ্টিচিপেচনত আমি এই কামবিলাক কৰিব পাৰিম। ইয়াত টিচাৰৰ কথাও কৈছে যে শিক্ষক আচলতে আমাৰ বহুত আছে অসমত, ৰেচনেলাইজেচনটো আমি কৰিব পৰা নাই। এপইণ্টমেণ্ট দিয়াটো এতিয়া কৈছে 2012 চনৰ পৰা টেটত পাছ কৰি আছে। আচলতে আমাৰ বিধায়কসকলৰ ওচৰত কোনোবা আহিলে আমি বুজাব লাগে ল'ৰা ছোৱালীবিলাকক, টেট পাছ কৰা মানে চাকৰি হ'বই নোৱাৰে। দিজ আৰ জাষ্ট এ ইলিজিবিলিটি ক্ৰাইটেৰিয়া। আৰু আমি প্ৰত্যেকটো এডভাৰটাইজত লিখোঁ যে টেট মানে চাকৰি নহয়। আমাৰ উদ্দেশ্য হ'ল যাতে ল'ৰাজনে বন্দী হৈ নাথাকে, পালেতো ভাল, নাপালেও যাতে আন আন ইণ্টাৰভিউবিলাক দি থাকে। সেইকাৰণে আপোনালোকে এটা কথা জানিব যে অসমত টিচাৰ এপইণ্টমেণ্টৰ যিমান স্কোপ আছিলে, মই শিক্ষামন্ত্ৰী থকাৰ সময়ত আই এক্সপ্লয়টেড ইট টু মেক্সিমাম, য'ত যি সুবিধা আছিলে। এইবাৰো আমাৰ গভৰ্ণমেণ্টৰ 1,00,000 নিযুক্তিৰ উইদিন জুনৰ ভিতৰত আমি 16,000 টিচাৰ এপইণ্টমেণ্ট দিম, অৰ্থাৎ প্ৰথম চৰকাৰ আহিয়ে 1 বছৰতে আমি এপইণ্টমেণ্ট দিছোঁ। বাট সমস্যাটো হ'ল আমাৰ ল'ৰা ছোৱালীখিনিয়ে গাঁৱৰ স্কুলত যাব নোখোজে। এই প্ৰব্লেমটো কেনেকৈ আমি অভাৰকাম কৰোঁ সেইটোৰ ওপৰত অলপ আমি চাব লাগিব। এভৰি ডে উই মিট পিপল, ধুবুৰীত থাকিব মন নাই, বৰপেটাত থাকিব মন নাই, কোনোবাই ক'ব গুৱাহাটীত থাকিব মন নাই, মাজুলীত গ'লে ক'ব যে মাজুলীলৈকে ঘূৰি আহিব লাগে, ডিব্ৰুগড়ত গ'লে ডিব্ৰুগড়লৈকে ঘূৰি আহিব পাৰে। দুইটা কাম হ'ব নোৱাৰে, যে শিক্ষকো নিযুক্তি দিয়ক আৰু পষ্টিংটো নিজৰ মতে দিয়ক। কাৰণ হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ আজিকালি জাজমেণ্ট ইমান যে সমষ্টি ভিত্তিক এপইণ্টমেণ্ট দিব নোৱাৰে, ডিষ্ট্ৰিক্ট ভিত্তিত দিব গ'লেও বহুত কাগজ বনাব লাগে, আৰু ইমান কেছ হয়। আপোনালোকে এইকেইদিন এপইণ্টমেণ্ট হৈ আছে ফলো কৰিলে দেখিব, ক'ৰবাত যদি দশমিক মাৰ্কছ এটাও গণ্ডগোল হৈছে, মানুহে গৈ কোৰ্ট কেছ কৰি দিয়ে আৰু গোটেই এপইণ্টমেণ্ট প্ৰচেছটো ষ্টে কৰাই লয়। সেইকাৰণে আমি বহুত বহুত সাৱধানে চলি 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 নিযুক্তিবোৰ দিছোঁ।